মৰমৰ ছাত্ৰ ছাত্ৰীসকল, শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, লগতে সন্মানীয় অভিভাৱকসকল, আজি মই আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী। কাৰণ মই মোৰ নিয়মীয়া শিতান ইতিহাসৰ পাতত আজি মই আপোনালোকলৈ আগবঢ়াব নোৱাৰিলোঁ। মোৰ কিবা এটা বিশেষ অসুবিধাৰ বাবে আজি মই মোৰ শিতানটি আগবঢ়াব নোৱাৰিলোঁ। তাৰ বাবে আপোনালোকে যেন মোক ক্ষমা কৰি দিয়ে। পৰৱৰ্তী ইতিহাসৰ পাতত আজিৰ দিনটোৰ শিতানটো অহাকালিলৈ প্ৰকাশ কৰা হ'ব।